আদৰদৰ্শক পেট সম্পৰ্কীয় এখন নতুন ন'টিছ আহিছে অৰ্থাৎ পলিটেকনিক এডমিশ্যন টেষ্ট সম্পৰ্কীয় এখন ন'টিছ ন'টিছ আহিছে এই ন'টিছখন মই আপোনালোকক পঢ়ি দিবলৈ খুজিছোঁ ইট ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ ডেড দ্য কেণ্ডিডেট হু হেভ অলৰেডি এপ্লাইড অনলাইন ফৰ ৰেজিষ্ট্ৰেশ্যন টু এ পি আৰ পলিটেকনিক এডমিশ্যন টেষ্ট পেট টু থাউজেণ্ড টুৱেণ্টি ওৱান এগেইনষ্ট এন চি চি এণ্ড স্পৰ্টছ কটা হেভ টু ছাবমিট দিয়াৰ ডকুমেণ্টছ অৰ্থাৎ পেটৰ বাবে আপোনালোকে আবেদন কৰিছিলে আৰু পেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বাবে যেতিয়া আবেদন কৰিছিলে তেতিয়া এন চি চি আৰু স্পৰ্টছ কটাৰ বাবে আপুনি আবেদন কৰিছিলে নেকি যদি সেই এন চি চি আৰু স্পৰ্টছ কটাৰ বাবে আবেদন কৰিছিলে তেনেহ'লে আপোনালোকে কিছু ডকুমেণ্ট ছাবমিট কৰিব লাগিব ডব্লিউ ই এফ ছিক্সটিনথ টু থাৰ্টি ওৱান থাৰ্টি ফাৰ্ষ্ট আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান অৰ্থাৎ ষোল্ল তাৰিখৰ পৰা একত্ৰিছ তাৰিখৰ ভিতৰত এট পলিটেকনিক টু থাউজেণ্ড টুৱেণ্টি ওৱান ডট এন চি চি স্পৰ্টছ এট দ্য জি মেইল ডট কম এই ইমেইল আইডিটো মনত ৰাখিব এই ইমেইল আইডিটোত আপোনালোকে ষোল্ল তাৰিখৰ পৰা একত্ৰিছ তাৰিখৰ ভিতৰত আপোনালোকৰ সেই ডকুমেণ্টছখিনি জমা কৰিব লাগিব অৰ্থাৎ ডকুমেণ্টছখিনি জমা কৰিব লাগিব ইমেইল যোগে কি কি ডকুমেণ্টছ জমা কৰিব লাগিব ফৰ স্পৰ্টছ কটা স্পৰ্টছ কটাখিনিৰ বাবে স্কেন কপিজ অফ অল ডকুমেণ্টছ এলং উইথ এ কপি অফ চাৰ্টিফিকেট ফ্ৰম দ্য ডাইৰেক্টৰ অফ স্পৰ্টছ আছাম আপোনাৰ স্পৰ্টছ ৰিলেটেড যিখিনি ডকুমেণ্টছ আছে স্কেম কপিজ অফ অল ডকুমেণ্টছ গোটেইখিনি ডকুমেণ্টছ লগতে এখন চাৰ্টিফিকেট ল'ব লাগিব ডাইৰেক্টৰ অফ স্পৰ্টছৰ পৰা তেতিয়া খুব ভাল লগতে এন চি চি কটাৰ বাবে কি কৰিব লাগিব স্কেম কপিজ অফ অল ডকুমেণ্টছ গোটেইখিনি ডকুমেণ্টছ অল স্কেম কপি লগতে কেম্প এটেণ্ডেঞ্চ চাৰ্টিফিকেট কেম্প এটেণ্ডেঞ্চ চাৰ্টিফিকেট এলং উইথ এন চি চি এক্সামিনেশ্যন চাৰ্টিফিকেট কেম্প এটেণ্ডেঞ্চ চাৰ্টিফিকেট লাগিব লগতে এন চি চি একজামিনেশ্যন চাৰ্টিফিকেট ৰিচিভ ফ্ৰম দ্য কমাণ্ডিং অফিচাৰ নেশ্যনেল কেডেট ক্ৰপছ কপ্ছ অ'ৰ হায়াৰ লেভেল তাৰপৰা পোৱা আপোনালোকৰ যি চাৰ্টিফিকেট আছে জমা দিব লাগিব বুথ এন চি চি এন স্পৰ্টছ কটা স্কেন ক' কপি অফ পেট টু থাউজেণ্ড টুৱেণ্টি ওৱান এডমিট কাৰ্ড ফৰ নট ইফ এ কেণ্ডিডেট ফেইলছ টু ছাবমিট দিয়াৰ ডকুমেণ্টছ ইন ষ্টিপুলটেড টাইম যদিহে ছাবমিট কৰিব নোৱাৰে টাইমৰ ভিতৰত হিজ হাৰ কেটেগৰী এগেইনষ্ট এন চি চি স্পৰ্টছ কোটা উইল বি অট'মেটিকেলি কেনচেল স্পৰ্টছ আৰু এন চি চি কটাৰ বাবে যে আপোনালোকে আবেদন কৰিছিলে সেইটো কেঞ্চেল হৈ যাব এই ন'টিছটো আহিছে ডাইৰেক্টৰ ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ তৰফৰ পৰা গতিকে যিসকল কেণ্ডিডেটে পেট এপ্লাই কৰিছিলে স্পৰ্টছ আৰু এন চি চি কটাৰ বাবে আবেদন কৰিছিলে তেওঁলোকে ষোল্ল তাৰিখৰ পৰা একত্ৰিছ তাৰিখৰ ভিতৰত এই ডকুমেণ্টছখিনি যিটো ইমেইল আই ডি আছে সেইল ইমেইল আইডিটো জমা দিয়ক নিশ্চয় আপোনালোকে আপোনালোকৰ সকজাখিনি ক্লিয়াৰ হ'ল গতিকে আপোনালোকে জমা দিব ধন্যবাদ